হাই হ্যালো নমস্কার, ওয়েলকাম টু মাই ইউটিউব চ্যানেল ফ্রেন্ডস। আজি লকডাউনৰ ডে 12 হয়। মোৰ লকডাউনৰ দিনটা কেনেকৈ কটাইছোঁ আপোনালোকৰ লগত আজি শ্বেয়াৰ কৰিব বিচাৰোঁ ফ্ৰেণ্ডছ। বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। মুকলি হাৱা খাই আছে ফ্ৰেণ্ডছ। দেখিছে নাই এইবোৰ কেনেকৈ ঘূৰি ফুৰিছে লকডাউনৰ সময়ত। আমি ঘৰতে সোমাই আছোঁ, ক'তো যোৱা নাই, পুলিচৰ টীকাকৰণো কৰিব মন নাই। বলকচোন আজি এনজয় কৰোঁ, ঘৰত অলপ গৈ থাকক মোৰ লগে লগে। এয়া দেখিছেনে কিমান ধুনীয়াকৈ মই ঘৰৰ ওপৰত ভোট জলকীয়া লগাইছোঁ, ডাঙৰ হৈছে লাহে লাহে। জলকীয়া পুলি সৰু হৈ আছে, ডাঙৰ হ'ব আৰু তলত আহি আছে চামগৈ। কাম কৰি আছে ভণ্টিয়ে, কিবা বনাই আছে পলকচোন চাওঁগৈ কি বনাইছে। ভণ্টিয়ে কিবা বনাই আছে, হাই কৈ দিয়া। হাই, কি বনাইছা? ডিম বনাইছোঁ। এয়া ডিম ভুজিয়া বনাইছে। ভাইটি এটা আছে বহুত লাজ কৰে, সেই ভিডিঅ' ওলাবলৈ তাক দেখাই দিছোঁ। হাই এটা কৈ দিয়া, হাই কৈ দিয়া। খাচী বুলি কৈছোঁ, ডাঙৰ হৈছে আৰু। খাচী বুলি নাই কমেও 100 জোপামান ৰুইছোঁ, চব সৰু সৰু হৈ আছে এতিয়া। নেমু টেঙা আছে, এয়া ভোট জলকীয়া, এয়া ইয়াতো আছে তলত লাগিছে আৰু ভোট জলকীয়া। এয়া চব বেঙেনা আছে, খাচী বুলি আছে, যথেষ্টখিনি খাচী বুলি আছে, সৰু হৈ আছে। বিলাহী ইয়াতো আছে, চাই লওক কিমান ধুনীয়াকৈ বিলাহী হৈ আছে, ভালকৈ চাওক। এই ডাংবডি লগাইছোঁ, ডাঙৰ হৈছে, ভালো লাগিছে। নে ঘৰত থাকি ঘৰৰ মানুহৰ লগত টাইম দিছোঁ, ভাল লাগিছে। ঘৰতে ব্লগ এটা বনাব চেষ্টা কৰিলোঁ ফ্ৰেণ্ডছ, ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু জনাব ভিডিঅ'টো কেনেকুৱা পালে।